नमस्कार स्वागतम जनाइछो या होल द प्राइम शो आरो स्टुडियोत मय प्रांचल प्रतिम हासरिका सरकारर दुदिनिया विशेष छुटिलै एतिया घरत व्यस्त मन्त्री बिधायक पितृमात्रि होते समय कटाय कोनोए जदि भोजर भात रांधिसे कोनोए आको करिसे अन्य काम एखन रबत प्रथमे एक प्रतिवेदन आगबढ़ाइ लैछो तार पछत आमी पुनपति एखन प्रसारित होइ जाम मन्त्री बिमल बरार हातत हेता रांधनी रूपत टिंखांगर विधायक तथा शक्ति मंत्री बिमल बरा অসম সরকারৰ মাতৃ পিতৃ বন্দনা আঁচনিৰ অধীনত মাতৃৰ সৈতে সময় কটালে বিমল বৰাই নতুন বছৰত চৰকাৰৰ নতুন পদক্ষেপক সন্মান জনাই মন্ত্ৰী বিমল বৰাই নিজ মাতৃৰ লগতে আপোন গাঁওখনৰ আই পিতাইসকলৰ লগত দিনটো কটোৱাৰ লগতে এখাজ প্ৰীতিভোজৰ আয়োজন কৰে ডিব্ৰুগড় জিলাৰ টিংখাঙৰ বাসগৃহৰ সমীপৰ ধোৱাপথাৰ কেচেৰগুৰি পথাৰত মাতৃৰ সৈতে প্ৰীতিৰে এখাজ খালে মন্ত্ৰী বিমল বৰাই ইমানেই নহয় ভোজৰ ভাত নিজ হাতেৰে ৰান্ধি বাঢ়ি উপস্থিত সকলোকে আপ্যায়ন কৰে মন্ত্ৰীগৰাকীয়ে দুটা দিন আমাৰ পিতৃ মাতৃসকলৰ কটাব লাগে খুব এটা আত্মিক এটা আহ্বান এখন চৰকাৰৰ আহ্বান নহয় মই এই আহ্বানটো দিয়াৰ পিছতে মুখ্যমন্ত্ৰী ডাঙৰীয়ে সঁচাই খুব ভাল লাগিলে কাৰণ ব্যস্ততাপূৰ্ণ এই জীৱনৰ এই মুহূৰ্তবোৰত যেন আমি কেতিয়াবা ক'ৰবাত আমাৰ নিজৰ আত্মীয়সকলৰ লগত সময় দিয়াৰ ক্ষেত্ৰত অপাৰগ হৈ পৰিছোঁ মই অনুভৱ কৰিলোঁ যে মোৰ অকল একমাত্ৰ মাতৃৰ লগতে কিয় মই সময় অতিবাহিত কৰোঁ বৰঞ্চ গাঁওখনৰ বহু মাতৃ আছে সকলোৰে লগত নিজৰ নিজৰ সন্তানসকলৰ এটা যাতে সুন্দৰভাৱে সময় পাৰ কৰাৰ পৰিৱেশ এটা ৰচনা কৰিব পৰা যায় তাৰ প্ৰতি লক্ষ্য ৰাখি এনেধৰণে আজি এটা আয়োজন কৰিছিলোঁ আৰু তাৰ লগতে এসাঁজ একেলগে খাবৰ কাৰণেও এই ব্যৱস্থাটো কৰিলোঁ পাতৰ বাবে মন্ত্ৰীগৰাকীয়ে দলীয় কৰ্মী তথা গাঁওবাসীৰ সৈতে নৰা কাটি ঠাইও মুকলি কৰে আমি ইয়াতে প্ৰীতিভোজ খাবলৈ আজি প্ৰীতিভোজ এসাঁজ খাওঁ বুলি আমি আয়োজন কৰিলোঁ ওচৰৰ গাঁওকেইখন গোটেইকেইখন মাতিছোঁ এনেকৈ অলপ ৰাইজ ভাল লাগিছে আৰু মুখ্যমন্ত্ৰীয়ে যি আহ্বান কৰিছে যি পিতৃ মাতৃসকলৰ লগত থকা এই ক্ষেত্ৰত আপুনি কি ক'ব মুখ্যমন্ত্ৰীয়ে এইটো বহুত ভাল পদক্ষেপ লৈছে ইপিনে নিজ হাতে জন্মদাতা পিতৃক ভাত খুৱাই আবেগিক হৈ পৰিল মন্ত্ৰী উৰ্কাও গৌৰা ব্ৰহ্ম বাগিচাৰ চাপাগুৰি সমষ্টিৰ বিধায়ক তথা মন্ত্ৰী কোকৰাঝাৰৰ উৰ্কাও গৌৰা ব্ৰহ্মই পুৱাই নিজ জন্মগাঁও দদমাৰা চালানী বটাবাৰীত উপস্থিত হয় ঘৰলৈ আহি মন্ত্ৰীগৰাকীয়ে নিজ হাতেৰে প্ৰায় 90 বছৰীয়া পিতৃ হৰকেশ্বৰ ব্ৰহ্মক ভাত খুৱাই আবেগিক হৈ পৰে পিতৃক সেৱা কৰিবলৈ সুযোগ পাইছোঁ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ কৰ্মচাৰী মন্ত্ৰী এম এল এ চবকে আহ্বান এটা দিছিলে এটা দিন পিতৃ মাতৃৰ কাৰণে দিবলৈ মই এনেই আহি থাকোঁ দুইমাহ তিনিমাহত এবাৰ কেতিয়াবা মাহত এবাৰ এবাৰ বেলেগ দিনা অহাটোৱে বেলেগ আজিৰ দিনত মানে বেলেগ ধৰণৰ অনুভূতি আপোনালোক আছে চবে মোৰ দেউতায়ো ভাবি আছে যে আজি কি দিন কাৰণ তেওঁৰ শাৰীৰিক অৱস্থা ইমান ভাল নহয় এতিয়া কাৰণ সি 85-90ৰ মাজত আছে এতিয়া চলি আছে 90ৰ দেউনা পাবলৈ গৈছে এতিয়া আজিৰ দিনটো জীৱনৰ এক বিশেষ দিন বুলি অভিহিত কৰি ব্যস্ততাপূৰ্ণ জীৱনত জন্মদাতা পিতৃ মাতৃক অৱজ্ঞা আৰু অৱহেলা নকৰিবলৈ নৱপ্ৰজন্মক আহ্বান জনাই মন্ত্ৰীগৰাকীয়ে ব্যস্ততাৰ মাজতো এনেকুৱা ব্যৱস্থা থকাটো ভাল মা দেউতা যাতে কষ্ট নাপায় আজি মই থাকিব পৰা নাই মোৰ ডাঙৰ ককাই এই দায়িত্বটো সম্পূৰ্ণভাৱে লৈছে মই সময়ে সময়ে সমৰ্থনে জনাওঁ কিন্তু যিসকলৰ মা দেউতাই অৱহেলিত সেইটো খুব মানে অন্যায় আৰু মা দেউতাক সেৱা কৰাৰ দৰে আন কোনো অস্তই হ'ব নোৱাৰে ইপিনে লখিমপুৰ সমষ্টিৰ বিধায়ক মানৱ ডেকায়ো মাতৃৰ সৈতে সময় কটায় মাতৃৰ সৈতে একেলগে ৰন্ধা বঢ়া কৰি পাৰ কৰে সময় একেদৰে মন্ত্ৰী তথা পাটচাৰ কুচিৰ সমষ্টিৰ বিধায়ক ৰঞ্জিত দাসেও 6 জানুৱাৰীতে মাতৃৰ সৈতে 2 ঘণ্টাৰো অধিক সময় অতিবাহিত কৰে মৰাণৰ পৰা ৰিখেশ্বৰ বৰুৱা কোকৰাঝাৰৰ পৰা সুৰজ বসুমতাৰীৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট
হল মাতৃ পিতৃ বন্দনার এক বিশেষ সময় আর সকলে অতিবাহিত করেছে মাতৃ পিতৃর সহ মন্ত্রী বিধায়কে হোক অথবা সরকারি চাকরিয়ালে হোক মুখ্যমন্ত্রী এই বিশেষ ব্যবস্থা গ্রহণ করেছে এবার অসম সরকারে এই বিশেষ ব্যবস্থা গ্রহণ করেছে তার অধীনত সকলের মাজত এক বিশেষ পরিবেশ আমার সতীর্থ জ্যেষ্ঠ সাংবাদিক সঞ্জীব লাহন আছে লক্ষিমপুরের বিধায়ক মানব ডেকার বাসগৃহত উপস্থিত আছে তারপর পণপতিয়া সম্প্রচার দেখাব আন এগারী সতীর্থ সাংবাদিক প্রদীপ গগৈ শিবসাগরের লাইভত আছে সরকারি কর্মচারী সকলের সহ উপস্থিত আছে মানে দুইগারীকে স্বাগতম জানাইছো দ্য প্রাইমসর মাজলে প্রথমে মানে সঞ্জীব লাহনের কাছে যাব বিচার বিধায়কগীর বাসগৃহ যেহেতু আপনি উপস্থিত আছে লক্ষিমপুরের বিধায়কগীর পরিবেশ চাব বিচার ইতিমধ্যে মুখ্যমন্ত্রী বিধায়কগীর এখন ফটো টুইটারত নিজেই প্রকাশ করেছে টুইট করেছে আর সচাকয়ে সকলে প্রশংসাত পঞ্চমুখ হয়েছে এনে ধরনের এক ক্ষণের যে সকল সাক্ষী হয়েছে আর কি জানাব সঞ্জীব লাহন হয় প্রাঞ্জল মই আপনি ইতিমধ্যে উল্লেখ করেছে যে মই বর্তমান উপস্থিত আছো লক্ষিমপুরের বিধায়ক মানব ডেকার গৃহত আর মানব ডেকায়নো কি করেছে এই মুহূর্তত পরিয়ালের লগত কেনেকৈ সময় দিছে মই পুনে পুনে আমার দর্শক সকলক দেখাবর কারণে যত্ন করি মই বর্তমান বাহিরত আছো আর ভিতরের পরিবেশ মই দেখাবর কারণে মোর সহযোগীক অনুরোধ জানাইছো মই মানব ডেকা নিজের ঘরত আছে নিজের ঘরত ব্যস্ত হয়ে আছে কি করেছে প্রথমতে সেয়া মই দেখাই লোবলে বিচারিছো এয়া মাতৃর কাষত এয়া মানব ডেকার মাতৃ এয়া মানব ডেকা আর এগারী হল মানব ডেকার আইতা আইতাও আছে আর সকলের লগত দেখা পাওয়া গেছে সম্পূর্ণ ঘর পরিবেশত বর্তমান আছে আর সকলে জানে এজন বিধায়ক বলে কলে বিশেষত শাসকীয় দলের বিধায়ক বলে কলে কি ব্যস্ত ঘর থাকিও যেন সময় উলিয়াব নয় ঘর থাকিও যেন আলহী বা বিভিন্ন ধরনের লোক আহে তেনেকুৱা এক পরিবেশ কিন্তু আজি ইয়ার পরিবেশ সুকিয়া মানব ডেকার ঘরের পরিবেশ চাওক মানব ডেকা ব্যস্ত আছে আইতাক আর মাতৃর লগত মই পনে পুনে পুনে প্রতিক্রিয়া জানিবর কারণে মাতৃর ওসলে যাব মা কেনেকুৱা লাগিছে নিজের লড়াটো আজি ওসরতে পাই আছে নহয় জানো ভাল লাগিছে হয় খুব ভাল লাগছে মানে তাক এনেইতো ধরাচন এদিকে রাজনীতিত ইমান দিন লাগিলে পাও মই পায়ে থাকো তাক তথাপি মানে আজি যে এনেকে লগ পাইছো হেমন্ত বিশ্ব শর্মা যেহেতু পদক্ষেপ লৈছে তার কারণে তেখেতক মই অসংখ্য ধন্যবাদ দিছো আর মানে আজি ধরাচন বোলাটো বুসত বহি থাকা নাই জানো তেখেতক বহুত ভাল লাগছে দেখা পাওয়া গেছে যে আপনি চাও যে দুটা দিন পার হলেই হেঁপাহ পলাইছে না পলাইছে হেঁপা তো কেনকে পলাব লড়া ছাড়ির ওসর থাকা তো হেঁপা পলা নয় হেঁপা পলা নাই কিন্তু মনটো খুব বেশি আনন্দ লাগছে আমি মানব ডেকার কথা বলি কিন্তু তার পূর্বে আয়তা কেনকা লাগিছে আপনার নাতিজন আপনার নাতি লক্ষিমপুর সমষ্টির বিধায়ক নয় জানো খুব ব্যস্ত হয়ে থাকে আজি এইকদিন উৎসবটা পাইছে কেনকা লাগিছে সরুর পৰা মোৰ লগতে আছিলে আগতে মোৰ ঘৰৰ পৰা বাপেকে মারি মারি আমি তারপর আর গুয়াহাটি পালেগৈ তাতে ডাঙর দীঘল হল হয়ে এতিয়া আর মোর মানুহ হৈ গৈছে আৰু এতিয়া এইকেইদিন পিছে কেনেকুৱা লাগিছে ওচৰতে আছে নহয় একেবাৰে খুব ভাল লাগিছে এবার আমি কথা পাতি যত কম মানব ডেকার চক যে আমি জানো অতি ব্যস্ত শাসকীয় দলের বিধায়ক আর বিভিন্ন ধরনের আপনার দায়িত্ব থাকে আমি দেখি আপনার ঘর আহিলে বিদি বাট নোবা অবস্থা একেরাহে মানুষ থাকে গুয়াহাটি কাজিয়ালয়ের কথা নকয়ে বা এইকেইদিন কেনকা লাগছে ঘর পরিবেশ থাকে খুব ভাল লাগিছে আসলে মই বিধায়ক হওয়ার আগরপ্রায় মতো ইয়ার পাই কার্যসূচীবিল করো কিন্তু এই যে দিনটোত মাক হয়তো কথা নপতাক পার হয়ে যায় গতানুগতিক জীবনত চলি থাকে আমি কিন্তু এই যে মুখ্যমন্ত্রী ডাঙরিয়া সোঁৱৰাই দিলে এইকেইদিন বেলেগ ধরনকে মার লগত কথা কালি আমি ঢেই খানা বনাইছো রাতে ১১টামান বাজালেকে আমার গুয়াহাটির পৰা আলহী আহিছিলে মায়ে কমসে কম মানে ২০ বিধমান খাদ্য বনাইছে মাছ মাংস বাকি নাই হাঁহ মাংস কোনোবা কেটা মানে সলাদ গাহৰি বনাইছে আমার ঘর মায়ে বাৰু হেৰি নকৰে বাহু মাছ পিঠিয়া মাছ মুরগির মাংস খাসি মাংস ধুনিয়াকে বনায় কিন্তু এটা যদি আপনাদেরকে যদি দেখি যে আমি তিনটা বহি আছো না ইয়াত আমি ইয়াত তিনটাত ভাল কথা পাতি থাকা কাজিয়া লাগি আছো মানে সম্পূর্ণ ঘরুয়া পরিবেশ মই আইতাক মানে জোকাই থাকো মাক জোকাই থাকো মাহাতে মানে সিরিয়াসলি ভাবি লয় ভাবি লো পেলে মানে একদম রিয়েক্ট করে মোৰ সেইটো বিৰাট ভাল লাগে আইতাক মই জোকাই থাকো তুমি তো এনেকে কইলা তেনেকে কইলা তুমি তোমার মাটির সম্পত্তি ভাগ মোক অকমান নিদিলা মই তোমার তো ঢেৰ মাটি আছে মোক তো নিদিলা সেইটো মানে সেই তেনেকুৱা বিলাক কৰি মোৰ বেছি ভাল লাগে মানে সম্পূর্ণ ঘর পরিবেশ আছে কিন্তু একটা কথা সুদু চাও এতিয়াও হয়তো বিদেশত যুর সন্তানে চাকরি করে আছে মাক দেওয়ার ওসলে আবা নাই পরিয়াল পরিজনক লগ পো নাই হয়তো আপনার সরকারের যে সুবিধা দিছে তারপর বঞ্চিত হয়ে আছে কি কব বস্তুটো তেনেকুৱা নহয় চাক হিমন্ত বিশ্ব শর্মায় আমার রুটটো সোঁৱৰাই দিছে আর দিব পৰা তেওঁ কেপাসিটি থকা সুবিধাটো দি দিছে কিন্তু যি সন্তানের পিতৃ মাতৃ প্রতি
আন্তরিকতা থাকিব সি বিদেশক নাথাকক যতেই নাথাকক সি মা পিতৃ মাতৃৰ কাৰণে সময় উলিয়াব আৰু এটা কথা সুধো চাওক যে পিতৃ দিবস মাতৃ দিবস কেনেকৈ সুকীয়াকৈ পাতে তাৰ উপৰিও আপোনালোকে যি চাৰিদিন সময় পাইছে এইকেইদিনত আচলতে যিয়ে যেনেকৈ পিতৃ মাতৃ বা পৰিয়াল পৰিজনৰ লগত আছে যিসকলে এই কামটো কৰা নাই অন্ততঃ বহুতে চাগে অনুধাৱন কৰিব পৰা নাই পিতৃ মাতৃ বা তেওঁলোকৰ থকা অন্তৰৰ সত্তাটো কি আহ্বান জনাব তেওঁলোকলৈ চাক মই সকলোকে কৈছোঁ পিতৃ মাতৃ ভগৱানৰ স্বৰূপ গতিকে পিতৃ মাতৃ কেতিয়াও অৱহেলা নকৰিব যিমান পাৰে মই জানো আজিকালি এই আজিকালি যি মেকানিকেল পৃথিৱী ইয়াতে সকলো ব্যস্ততা থাকে যেনেকৈ মই আজি সন্তান মোৰো সন্তান আছে গতিকে মই বেলেঞ্চ কৰিব লাগে মোৰ সন্তানৰ লগত টাইম দিব লাগে মোৰ পত্নীৰ লগত টাইম দিব লাগে কিন্তু তাৰ কাৰণে মই মোক মাক টাইম নিদিয়াকৈ থাকিলে হ'ব জানো আজি যেনেকৈ মোৰ মায়ে মোক সময় দি আছে ঠিক তেনেকৈ মোৰ মায়ে মাককো সময় দি আছে সেই যিটো বেলেঞ্চ কৰি যেতিয়া চলা যায় তেতিয়া খুব ভাল হয় আৰু মই জানো যে এইটো আন্তৰিকতাৰ অভাৱৰ কাৰণে নহয় মানুহবিলাক মেকানিকেল হৈ যায় ভাবে হ'ব আৰু হ'ব এনেকৈ ভাবি ল'লে নহয় একেবাৰে মনৰ সেই আমাৰ যে যিটো ইমোশ্যনত আমাক মুখ্যমন্ত্ৰী মহোদয়ে যে তাত অকণমান হেঁচা মাৰি দিলে সেইটো দি গোটেই মানুহখিনি গোটেই অসমত মানুহ এইটো অসম নহয় এতিয়া গোটেই ভাৰতবৰ্ষত এইটো আজি চৰ্চা হৈ আছে যে হয় যে এনেকুৱাকৈ এজন মুখ্যমন্ত্ৰীয়ে চিন্তা কৰিব পাৰে মই আকৌ কথা পাতিম আপোনালোকক কিন্তু মা আজি শুনক খাবলৈ কি বনাইছে পিছে আজি আমাৰ মানৱ দাই খাবৰ কাৰণে কি বনাইছে আজি নিৰামিষ খায় দালি ভাজি কিবা বেঙেনা মানে বেঙেনা পুৰিবলৈ দিছো দেই ভাজিবলৈ আপুনি নিজে বনাইছে ৰান্ধিছে নাই এতিয়া বনোৱাবলৈ যোৱাই নাই মই যাম আচ্ছা নিজৰ পচন্দৰ ভাত সাজ ল'ৰাটোক খুৱাবলৈ নুপুৰাবৰ কিমান দিন হ'ল আপোনাৰ নাই নিজৰ পচন্দ মানে সি তাত ইয়াত থাকিলে ময়ে বনাওঁ ইয়াত থাকিলে ময়ে বনাওঁ এই এইকেইদিনো ময়ে বনাই আছোঁ কালিও সেয়া ময়ে বনাইছোঁ চৌকাতকৈ এইটো ময়ে বনাওঁ তাত সি যে এইটো খাবলৈ ভাল পায় বা এইটোকে কেতিয়াবাহে ধৰা ৰাতিপুৱা অলপ দেৰি হয় তেতিয়া মানুহজনীয়ে হেৰি কৰি দিয়ে কিন্তু ৰিয়েকশ্যনটো দিওঁ মই এটা কথা কালি আপোনালোকৰ একবি বিশেষ ফটো মানৱ ডেকা আৰু আপোনাৰ একবি ধুনীয়া ফটো পাকঘৰত ব্যস্ত থকা মুখ্যমন্ত্ৰীয়ে টুইট কৰিছে পাইছেনে দেখিছেনে ভাল লাগিছে সেইকাৰণে মুখ্যমন্ত্ৰীক মই বহুত ধন্যবাদ দিওঁ যে এইটো যে প্ৰচেছ যিটো আমাৰ কৰিছে সেই প্ৰথাটো যাতে সদায় থাকি যায় সকলো সন্তানে মাতৃ পিতৃক মাতৃক হেৰি কৰক তেওঁ যে এইটো মানে হেৰি কৰি আনিছে মানুহ ল'ৰা ছোৱালীবোৰক অন্ততঃ যে মানে হেৰি এটা প্ৰচেষ্টা এটা লৈছে যে তেওঁলোকৰ পিতৃ মাতৃ প্ৰতি দায়িত্ব এটা আছে বা মৰম হৈছে বা চাকৰিবিলাকক বছৰত দুদিনকৈ থাকিবলৈ দিছে চাৰিদিন দিছে ন তেতিয়াহ'লে তেওঁলোকৰ সেইকাৰণে তেখেতৰ প্ৰতি মোৰ বহুত ধন্যবাদ প্ৰত্যেক বছৰে এইটো কথা খোজো যে প্ৰত্যেক বছৰে এনেকুৱাকৈ চাৰিটা দিন বা দুটা দিন পিতৃ মাতৃৰ কাৰণে চৰকাৰে চৰকাৰী যিসকল কৰ্মচাৰী আছে বা প্ৰতিনিধি আছে তেওঁলোকক দিয়া উচিত নে কি কয় আপোনাৰ ভাষাত একেবাৰে একেবাৰে এইটো চৰকাৰে সুবিধা দিছে কিন্তু এই সুবিধাটো প্ৰত্যেকজনে আন্তৰিকতাৰে ল'ব লাগিব আজি ধৰক এইকেইদিন ছুটি দিছে কিন্তু বিভিন্ন সময়ত দেখা যায় আজি আমি গুৱাহাটীত থাকিলোঁ মই মাক লৈ যাওঁ মাজে মাজে মই মাক মায়ে যাবলৈ অলপ অসুবিধা পায় পৰিৱেশটোৰ কাৰণে কিন্তু মই মাকটো লৈ যাওঁ সেই তেনেকৈ চব সকলোৱে অন্য আন সময়তো আজি কাৰোবাৰ সন্তানৰ জন্মদিন থাকে গুৱাহাটীত ধনী ধনী মানুহ হৈ যায় ধনী ধনী অফিচাৰ হৈ যায় কিন্তু মাক বাপেকো লৈ নাযায় আজিকালি যোগাযোগৰ ইমান ধুনীয়া ব্যৱস্থা সেইবিলাকতো লৈ যাব লাগে ফেমিলি গেট আজিকালি নেনো ফেমিলি হৈ গৈছে ফেমিলিৰ এটা হাজবেণ্ড ৱাইফ বাচ্ছা এটা থাকে কিন্তু আগৰ দিনত আপোনালোকে চাওকচোন যেতিয়া গোটেই চাৰি পাঁচজন ভাই ককাই বোৱাৰী ভতিজা ভাগিন এনেকৈ এটা থাকে এই প্ৰসংগতে আৰু এটা কথা আপুনি মই আপোনাক দৃষ্টিগোচৰ কৰাওঁ চাওক আধুনিক অভিজাত ফেমিলি বুলি ক'লে পিতৃ মাতৃৰ সদস্যৰ ভিতৰত নপৰে মানে সেই ফেমিলিটোৰ ভিতৰত পিতৃ মাতৃক যেন সদস্যৰ পৰা আঁতৰাই থৈছে তেনেকুৱা লাগে দেখিবলৈ সেই অভিজাত্যটো আমাক নালাগে আৰু মই তাৰ বিৰোধিতা সেই আভিজাত্য পাশ্চাত্যৰ আভিজাত্য আমাৰ আভিজাত্য হ'ল ঘৰখন ফুলি ফলি থাকিব লাগিব ঘৰখনত মানুহৰ হুলস্থুল হৈ থাকিব লাগিব ঘৰখনত মৰম থাকিব লাগিব ঘৰখনত কাজিয়া পেচাল থাকিব লাগিব ভাই ককাইৰ মাজত তেতিয়া সেই আভিজাত্য আমাক লাগে কেৱল মৰম নহয় মৰমৰ কাজিয়া এটাও হয় তৰ্কা তৰ্কি হয় মই কাজিয়া মানে আপোনাক বেয়া চেঞ্চত কোৱা নাই যে মোৰ ফালা পলি কিবা এইটো কোৱা নাই এই যিটো খুটখাত লাগি থাকে সেই তাত যিটো মজা আছে সেই বস্তুটো সকলোৱে জীৱনত উপলব্ধি কৰা উচিত তেতিয়াহে আমি প্ৰকৃত মানুহ হিচাপে জীয়াই থাকিব পাৰিম জীৱনত মানুহ হিচাপে জন্ম হোৱাৰ প্ৰাপ্তি এইবিলাক বস্তুটো পোৱা যায় নিতান্ত অতি মই প্ৰাঞ্জল দেখুৱাবলৈ যত্ন কৰিলোঁ মানৱ ডেকা মই দেখুৱাইছোঁ যে আমি ইয়াৰ ৰুমটোত সোমোৱাৰ আগে আগে টিভি চাই হয় মাৰ ৰুমত বৰ্তমান আছোঁ টিভি চাই আছিলে তিনিওজনে আইতা মা আৰু মানৱ ডেকা ডাঙৰীয়াই টিভি চাই সময় পাৰ কৰি আছিলে এতিয়া আমাৰ লগত কথা পাতি আছে ক'বলৈ গ'লে প্ৰাঞ্জল খুব সুন্দৰ এক পৰিৱেশ
যদি সঁচাকৈ এনেদৰে প্ৰত্যেকজন চৰকাৰী কৰ্মচাৰীয়ে বা প্ৰতিনিধিয়ে এইকেইদিন পৰিয়ালটোক সময় দিছে বা পিতৃ মাতৃ পৰিয়াল পৰিজনৰ লগত সময় দিছে তেতিয়াহ'লে বৰ আদৰ্শনীয় এটা কথা সকলোৱে অনুকৰণ কৰিব লাগে যিহেতু আমি ব্যস্ত সকলো সঁচা তাৰ মাজতো কিন্তু যে জন্মদাতৃ মাতৃ পিতৃ বা পৰিয়াল পৰিজনক যে সময় দিব লাগে সেই কথাটোৱে কিন্তু এই দৃশ্যৰ পৰা সকলোকে বুজাই দিছে প্ৰাঞ্জলি নিশ্চয় ধন্যবাদ জনাইছোঁ সঞ্জীৱ লাহন এয়া লখিমপুৰৰ মানৱ ডেকাৰ বাসগৃহৰ পৰা আমি পোনপটীয়া সম্প্ৰচাৰ দেখুৱালোঁ আৰু বিধায়কগৰাকীৰ বাসগৃহত সকলো একেলগে আছে আৰু একেলগে থকাৰ এই বিৰল ক্ষণটোৰ সাক্ষী আমিও হৈছোঁ আৰু ইতিমধ্যে আমি উল্লেখ কৰিছোঁ যে কেৱল চাৰিটা দিন বা দুটা দিনে নহয় যিমান পাৰি সিমান মাক দেউতাকক সময় দিব লাগে আৰু সেইটো বিচাৰে প্ৰত্যেকগৰাকী পিতৃ মাতৃয়ে সঞ্জীৱ আপোনাক ধন্যবাদ জনাইছোঁ মানৱ ডেকাকো ধন্যবাদ জনাইছোঁ তেওঁৰ মাতৃ আৰু আইতাককো ধন্যবাদ জ্ঞাপন কৰিছোঁ আমি লগতে পৰিয়ালৰ প্ৰতিজন সদস্যক ধন্যবাদ জনাইছোঁ আমাৰ সৈতে প্ৰদীপ গগৈ আছে শিৱসাগৰৰ পৰা চৰকাৰী চাকৰিয়াল পৰিয়াল এটি আছে তেওঁলোকো পিতৃ মাতৃ কাষলৈ গৈছে ধেমাজিৰ পৰা শিৱসাগৰলৈ এই ছুটিৰ দিনকেইটা চৰকাৰে যি সুবিধা তেওঁলোকলৈ আগবঢ়াইছে প্ৰদীপ গগৈৰ কাষলৈ যাম কিন্তু তাৰ পূৰ্বে এটা বাণিজ্যিক বিৰতিৰ সময় হৈছে মই বিৰতিলৈ গৈ লৈছোঁ তাৰপাছত প্ৰদীপ গগৈৰ কাষলৈ গৈ সেই পৰিয়ালটোৰ সৈতেও আমি কথা পাতিম তেওঁলোকৰ মনৰ ভাৱৰ বুজ ল'ম কিন্তু তাৰ পূৰ্বে সময় চমু বাণিজ্যিক বিৰতিৰ পাছত পুনৰ স্বাগতম ইতিমধ্যে আমি জনাইছোঁ যে চৰকাৰৰ দুদিনীয়া বিশেষ ছুটিলৈ এতিয়া ঘৰত ব্যস্ত মন্ত্ৰী বিধায়ক বা চৰকাৰী চাকৰিয়ালসকল পিতৃ মাতৃৰ সৈতে সময় কটাই কোনোৱে যদি ভোজৰ ভাত ৰান্ধিছে কোনোৱে আকৌ কৰিছে অন্য কাম আমি পোনপটীয়া সম্প্ৰচাৰ ইতিমধ্যে লখিমপুৰৰ পৰা দেখুৱালোঁ বিধায়ক মানৱ ডেকাৰ বাসগৃহত আমাৰ সাংবাদিক সঞ্জীৱ গৈ উপস্থিত হৈছিল এতিয়া শিৱসাগৰত এতিয়া এটা চৰকাৰী চাকৰিয়াল পৰিয়ালত গৈ উপস্থিত হৈছে আমাৰ সতীৰ্থ সাংবাদিক প্ৰদীপ গগৈ প্ৰদীপ গগৈ আপোনাৰ কাষলৈ গৈছোঁ পোনপটীয়া সম্প্ৰচাৰত এটা বিশেষ পৰিয়াল যিটো পৰিয়ালৰ সন্তানে চৰকাৰী চাকৰি কৰে ধেমাজিত কাম কৰে আৰু ছুটি পাইছে চৰকাৰৰ পৰা এই বিশেষ ছুটিলৈ ঘৰলৈ আহিছে এক অনন্য অভিজ্ঞতাৰ তেওঁলোক সাক্ষী হৈছে আৰু কি কি জনাব প্ৰদীপ হয় প্ৰাঞ্জল মই যিটো পৰিয়ালত আছোঁ তেওঁৰ নাম হৈছে চৰকাৰী কৰ্মচাৰীগৰাকীৰ নাম হৈছে অধিৰাজ দত্ত তেওঁ এনফৰ্চমেণ্ট বিভাগত তেওঁ কৰ্মৰত ধেমাজিত আৰু বিশেষকৈ এই বিশেষ ছুটি লাভ কৰি তেওঁ ঘৰলৈ আহিছে পিতৃ মাতৃ পৰিবাৰৰ সৈতে কটাবলৈ কাৰণ তেওঁ ঘৰৰ একমাত্ৰ সন্তান অধিৰাজ দত্ত তেওঁৰ পিতৃ ইতিমধ্যেই কেইবাবছৰ পূৰ্বে স্বৰ্গগামী হৈছে ফলত তেওঁ ঘৰত মাতৃ অকলে থাকিবলগীয়া হৈছিল সেই পৰিবাৰৰ বৰ্তমান তেওঁ মাতৃৰ সৈতে শিৱসাগৰত কটায় আৰু অধিৰাজ দত্ত ধেমাজিত তেওঁ কৰ্মৰত গতিকে বিশেষ তেওঁৰ ঘৰক সময় দিবলৈ সময় নাপায় কিন্তু এইধৰণে ছুটি লাভ কৰি তেওঁ ঘৰলৈ আহিছে তেওঁৰ সন্তানৰ তেওঁ কন্যা সন্তানৰ সৈতে তেওঁৰ মাতৃৰ সৈতে কটাইছে মই এই পৰিৱেশ দেখুৱাইছোঁ এয়া হৈছে অধিৰাজ দত্ত বৰ্তমান কাষত দেখিছে তেওঁৰ একমাত্ৰ কন্যা আৰু তেওঁৰ পত্নীয়ে আছে এইদৰে তেওঁ এই কন্যা আৰু পৰিবাৰৰ সৈতে তেওঁ কটাইছে মই পোন আৰু দেখুৱাইছোঁ তেওঁ মাতৃক দেখুৱাইছোঁ পোনপ্ৰথমে মাতৃৰ কাষলৈ যাব বিচাৰিম আপাদেউ আপোনাৰ সন্তান যিহেতু 14 বছৰ বহু বছৰ ধৰি বাহিৰত আছে বৰ্তমান কেনে অনুভৱ হৈছে বিশেষকৈ চৰকাৰে যি পদক্ষেপ ল'লে বৰ্তমান আপোনাৰ কাষত সন্তান নিউজ 18ৰ ফালৰ পৰা মই সমগ্ৰ অসমবাসী আৰু মুখ্যমন্ত্ৰীৰ পৰিয়ালবৰ্গলৈও শুভকামনা থাকিল আৰু তেওঁৰ এই পদক্ষেপটোৰ কাৰণে আমি ইমানেই সুখী হৈছোঁ যে ল'ৰাটো কাষত পাই মানে ইমান আপ্ৰিয়ত্ব হৈছোঁ ক'বলৈ বাকী নাহে এতিয়া এইকেইদিন আমি তেওঁৰ লগত একেলগে খাই বৈ ফূৰ্তি কৰি পেলাই যিমানে মানে আপ্ৰাপ্ত হৈছোঁ নহয় মানে এৰি দিবলৈও মন যোৱা নাই তাৰপিছত সেইকাৰণে মানে মুখ্যমন্ত্ৰীদেৱলৈ ইমানেই শুভেচ্ছা আগবঢ়াইছোঁ তেওঁ যেন দীৰ্ঘজীৱী হওক নাম বহুত কমাওক এইটোৰ আশীৰ্বাদ থাকিল আৰু তেওঁ নিজৰ পৰিয়ালটো ইমান আদৰ্শ পৰিয়াল সেই পৰিয়ালটো দেখিও মানে অসম্ভৱ ভাল লাগে তেওঁৰ মানে শ্ৰদ্ধেয় মা আৰু নিজেও তেওঁৰ দূৰত থকা ককায়েক আৰু তেওঁৰ পত্নী ল'ৰা ছোৱালীৰ সৈতে ইমান আদৰ্শ পৰিয়াল খুব মানে ভাল লাগে আৰু সন্তানক কাষত পাইছে কেনেধৰণৰ আপ্যায়ন কৰিছে কি কেনেদৰে কটাইছে সি যি ভাল পায় আৰু সকলোখিনিয়ে গোটাইছোঁ যেনে সি মানে হাঁহৰ ফ্ৰাইটো খাই ভাল পায় ৰহৰ দাইল খাই ভাল পায় তাৰপিছত আকৌ হেৰি এইটো মাছ মাংসটো এইটো ভালেই পায় তাৰ উপৰিও মানে মোৰ সৰুৰ পৰা শিকা বিভিন্ন ধৰণৰ টেঙা আঞ্জা সেইবিলাক খুৱাইছোঁ আৰু আৰু মানে চাওঁ আৰু পাৰোঁ কি খুৱাব পাৰোঁ মই মনৰ মতন
তারপরে আমি অকমান আজি আলহীও আহিছিল আমার ঘরে শুনি পেলায় তারপর তেতিয়াও রান্না বড়া অল্প হল আর এতিয়াও আমি জ্যেষ্ঠজনের ওসরলে মানে কোভিডর কারণে যাবলে ভয়ও হয়েছে তথাপিও যান পো আপনজনের ওর এবার গই আছো আর মই অধিরাল দপ্তর ওসরলে যাব বিচারিম হয় আপনি সুদীর্ঘ বছর বাহিরতে আছে পড়িছিল বাহিরতে বর্তমান এই পদক্ষেপ ললে আপনি আহি ঘরত উপস্থিত হয়েছেহি কেনে অনুভব হয়েছে পোনপ্রথমে সেটা মূর সচাকে বহুত ভালেই লাগিছে থ্যাংকস টু সিএম সরদার কারণে সেটা একটা নতুন পদক্ষেপটা ললে সো লগত দুটা দিন আমি এক্সট্রা পাই ঘরে আহিব পাৰিছো এইটো কারণে বহুত ভালেই লাগিছে আর মানে যেটো সময় কটাইছো মাহাতর লগত বহুত ভাল লাগিছে কিন্তু উপর ওলাই যাও লাগিছো কারণ এইটো একটা ফার্স্ট টাইম হয়েছে কারণে ধরো গোটেখিনি ডিটেলিং করবলে কত যাও বলে অকন সময় সুবিধাটো নামিলা সো নেক্সট ইয়ার আমি ট্রাই করিম প্লাস এবছর মূর হাউমায় ইয়াতে ওসরতে ঘর লক্ষ্মীনগরে সো তাত গলো তাত আমি গিয়ে ভাত এসাজ খাই আহিলোগে সো আজিও তেনে খবর পাই কোনবা মূর বন্ধু এনে আহিলে ঘরে আমি দুপুরে ভাত এসাজ খালো আর কাইলে ভাবিছিল মানে আমগুড়িলা মূর জেঠাই আর মূর আমার পেহি থাকে পেহিও উইডো হয় সো দুইগী বয়সস্থ 80+ সো চাবলগিয়া মানুষ মানে কবলে গেলে সো এখানে মূর অকন দিগদারও হয় সেবার আর লৈ মানে জেঠাই থাকে সেও জেঠাইকে বিচারি ফুরা আহিব কারণে সো সবকে একফাক যাম বলে ভাবিছো তালে আর আপনার যেটো চাকরি সেয়া অতি ব্যস্ততাপূর্ণ এনফোর্সমেন্ট বিশেষক নির্বাচনের সময় তো আপনার কোনো সময় নাই গতি আজি এনে ধরনের মুহূর্ত বিশেষক আপনার কন্যা দেখিছো কণমানি হয়ে আছে কিন্তু পিতৃর মর্মর পরাও বহুখিনি কেতিয়াবা হয়তো বঞ্চিত হয় বা আপনি অভাব অনুভব করে কিন্তু মাতৃক যেহেতু অকলহরিয়া বর্তমান পিতৃ ইতিমধ্যে বিয়োগ হয়েছে তেনেস্থলত মাতৃ যেহেতু অকলহরিয়া গতি সম্পূর্ণ পরিয়ালটো পত্নী কন্যা ঘরতে রাখিছে মাতৃর ওসর ইয়াও নিঃসন্দেহে এক আদর্শ আর আপনার কন্যা বর্তমান পাইছে কেনেদরে কটাইছে কন্যা তাই তো মোক অহা পিছর পৰা লগে এৰি দিয়া নাই মানে দেউতা দেউতাকে বিচারি ফুরে কারণ এটা তাই এই মুহূর্তটা তাই মানে দেউতাকক বা মানে ফ্যামিলিটা বিচারে কিন্তু মাঝে মাঝে পা কিনা ফোন করলেও কথা পাতবলে তাই বেয়া পায় নাপাতো যায় এনে মানে কিন্তু বেয়াও লাগে কিন্তু উপায় নাই সেটা যায় আর মানে মূর কবলে গেলে অকন বেয়া লাগে কিহর কারণে মানে ডিউটির থাকুতে মূর দেউতা বহুত মানে যে সময় ঢুকালে মানে মাজুলীর স্থাপনের কারণে ডিস্ট্রিক্ট করেছিল সেই সময় মানে তাতে থাকবলগা হল সো সেই মানে দেউতাক মানে মানে হসপিটালে নিবলেও মানে টাইম নাপালো কারণ সেই সময় নাওয়ার কিন্তু ব্যবস্থাটা অল্প এই আসে সো মানে বেলেগর ঘরে ঘর মানুষ দিয়ে তালে নিয়ে আলো হসপিটালে কিন্তু মানে মানে এবার হলেও মানে লাস্ট মান্থ দেখা নাপালো দুইটা তাতে হসপিটালে ঢুকালে সো সেই একটা মানে অল্প মনে দুঃখ লাগে যেন মানে অল্প ওসর থাকালে বা কোনোবার যদি আমার ট্রান্সফার যদি ইমান বছর বাইরেতে আছে একটা ট্রান্সফার যদি আমার ঘরতো যদি মানে নিজের স্থানত যদি এবার ট্রান্সফার একটা দিয়ে তো দুই তিন বছর পালে এটলিস্ট মানে ঘরতো তো অল্প কিছু কামও হয় সুবিধাও হল হাতে কিন্তু এই কারণে অকন দুঃখ লাগে কেতিয়াবা দূর থাকার কারণে দেউতাকো লগ নাপালো এটা মাহতো অকলে থাকে সেই কারণে এটা মোক পাপা এইটো দিয়া নাই পত্নী আছে পত্নীর পর জানি কেনে অনুভব হয়েছে এই দুই তিন দিন ছুটি পাইছে বিশেষ ছুটি সময় বহুত ধন্যবাদ প্রথম তো সরকারলে আর সময় মানে কেনেকে গেছে ধরবই পড়া নাই অহা দিন ধরে ছালী লগত বিজি মানে কি করব নক তাই প্ল্যানিং কিছুমান করে আছে তার মাজতে যিমানখিনি পাৰো কৰিছো কারণ এটা কিন্তু কোভিডর কারণে বাইরে ওলাই যাবলেও ভয় যিখিনি তাই বিচারে কিছু জায়গাত যাবলে পার্ক হোক বা কিছু রেস্টুরেন্টত নিব পড়া নাই বারো কিন্তু অর্ডার করে আনি তাই দিছো আর দেউতাকে হয় মানে পুনের মাতৃর হাত যাব বিচারিম বহু সময় দেখা যায় যে সন্তান আজিকালি পরিয়ালবিলাক সাধারণতে সরু যে কিন্তু যাবই লাগিব চাকরি সূত্রে কিন্তু তার মাজতে বহু পরিয়াল এনেকুৱা আছে বহু সন্তান যি মাক দেউতাকক বৃদ্ধাশ্রমত রাখবলগীয়া পরিস্থিতি হয় বা গুছি যাবলগীয়া হয় কিছুমান কারণত বা সন্তানে আদরি নলয় কি কব কেনে কি আহ্বান জানাব সেইসকলৰ প্ৰতি সেইসকলের প্রতি কওঁ যে তেওঁলোকে মানে মাক বাপেকক শ্রদ্ধা করব জানক আর মরম করব জানক তেওঁলোকে যেন বৃদ্ধ বয়সত চায় কারণ সেই বৃদ্ধ বয়সতো মানে বহুত মানে দুঃখ পায় অকমান কথাতে দুঃখ পায় গতি লড়া ছোৱালীৰ পৰা সেই মরমর অন্ন নিবিচাৰিলেও মর্ম মাত এখাৰ বিচাৰে আর লগত থকাটো বিচাৰে আহি পেলাই মাত এখাৰ মাতিলে ভাল পায় সেইকাৰণে সকলো হেৰি পুত্ৰ হেৰিকে কওঁ
যে তেওঁলোকে মানে যেনে তেনে হ'লেও যেতিয়া সময় পায় তেতিয়াহে মানে মাক বাপেকক এৰি নিদিয়ে কেতিয়াও, ওচৰত সদায় থাকেহি, এসাঁজ ভালকৈ খায়, আৰু সেইটোৱে মই কামনা কৰোঁ আৰু। আৰু এতিয়া মাঘ বিহু আহি আছে, হয়তো বজাৰ চজাৰ কৰা হৈছেনে? বজাৰ এতিয়ালৈকে কৰা নাই, ইওটো কাইলৈ যাবগৈ, তাৰ উপৰিও বিহুতো চাগে ডিউটি হ'ব নেকি, সি আহিব পাৰিব নোৱাৰে, আমাৰ এইবাৰ মেজি ভোজো খোৱা নহ'ব চাগে, সি থাকিলেহে আৰু আমি সেইখন ভাল লাগিব, গতিকে ইমান এটা ভবা নাই, সি যদি আহে তেতিয়া কিবা এটা কৰিম আৰু। প্ৰদীপ, প্ৰদীপ তেওঁলোকে বিচাৰে আৰু সময় পাবলৈ, নহয় জানো প্ৰদীপ? হয় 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 প্ৰাঞ্জল, তেওঁলোকে কৈছে যে আৰু সময় কটাব বিচাৰে, কিন্তু দায়িত্বৰ খাতিৰত তেওঁ যাব লাগিব, কিন্তু ইয়াৰ মাজতে এটা কথা ঠিক, তেওঁলোকে বাৰে বাৰে এটা কথা কৈছে যে এই ধৰণৰ যি বিশেষ ব্যৱস্থা কৰিছে এয়া অতি আদৰণীয় আৰু তেওঁলোকে এই পদক্ষেপ ভাল পাইছে, আৰু এয়া মাত এটা উদাহৰণ দেখুৱাইছে মুখ্যমন্ত্ৰী মহোদয়ে, এইটোৱে তেওঁলোকে কৈছে। নিশ্চয় পুনৰ তেওঁৰ যি হয় প্ৰাঞ্জল, ইয়াত তেওঁৰ অধিৰাজ দত্তই এটা কথা কৈছে যে এয়া এক আদৰ্শ দেখুৱাইছে, আৰু এই আদৰ্শ যাতে আগৰ সকলোৱে পালন কৰে সেয়াই ক'ব বিচাৰিছে। মই ভাবোঁ যে এনেকৈ নিজৰ ল'ৰা ছোৱালী নিজৰ মাক শুশ্ৰূষা কৰিব লাগে, আৰু তেওঁলোকে তেওঁলোকক ইমান ডাঙৰ কৰি এনেকুৱা এটা পজিশ্যনলৈ আনি তেওঁক দিছে যে তেওঁলোকে নিজৰ ভৰিত খাব পাৰে, আৰু তাৰ পিছৰ পৰ্যায়টোত মাক বাপেকক সেইখিনি শুশ্ৰূষাটো এটা দায়িত্ব। আৰু মই ভাবোঁ যে বৃদ্ধাশ্ৰমত দি দিয়াটো কথা নাই, মোৰ মতেতো বৃদ্ধাশ্ৰম বোলে বস্তুটোৱে থাকিব নালাগে যে চব ল'ৰা ছোৱালীয়ে নিজৰ মাক দেউতাৰ লগত থাকক, কাৰণ সেইটো বস্তু মোৰ বহুত বেয়া লাগে দেখিলে লোকক, মোৰ এইটো আহি গৈছে। হয়, কিছু আৱেগিকো হৈ পৰিছে এই মুহূৰ্তখিনি, আৰু প্ৰাঞ্জল ক'বই লাগিব যে এই যি বিশেষ ছুটি, এই ছুটিলৈ তেওঁলোকে এইকেইদিন সুন্দৰকৈ কটাইছে। মই পুনৰ এবাৰ তেওঁক কণমানিলৈ দেখুৱাব বিচাৰিছোঁ, এইদৰে সন্তানৰ সৈতে তেওঁলোকে সময় পাৰ, সন্তানকো কাষত লৈ পাৰ কৰিছে আৰু ইয়াত খেলিছে, তেওঁলোকে সেইটোৱে কৈছে। তোমাৰ পুনৰ লাভ কৰিছা নেকি নামটো? শিৱসাগৰৰ পৰা আমি পোনপটীয়া অসম প্ৰচাৰ দেখুৱালোঁ, আৰু সঁচাকৈয়ে এক বিশেষ ক্ষণৰ সাক্ষী হৈছে প্ৰতিটো পৰিয়াল, আৰু এনেধৰণৰ সময় লাগে, আগন্তুক দিনত এনেধৰণৰ সময় কটাবলৈ চেষ্টা কৰা ভাল, আৰু পিতৃ মাতৃক পাৰিলে নিজৰ লগত ৰাখিবলৈ চেষ্টা কৰা ভাল। ধন্যবাদ জনাইছোঁ, আমি এই পোনপটীয়া অসম প্ৰচাৰ পৰৱৰ্তী সময়তো অব্যাহত ৰাখিম। আপুনি চাই আছে দ্য প্ৰাইম শ্ব। 11 দিনত ভৰি দিলে অসম গ্ৰন্থমেলাই। আজি গ্ৰন্থমেলাৰ বাকৰিত উপস্থিত হৈ উদ্যোক্তাৰে আলোচনাত মিলিত হয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। এই পৰ্যন্ত অসম গ্ৰন্থমেলাত বিক্ৰী হৈছে 4 কোটিৰো অধিক গ্ৰন্থ। প্ৰতিদিনে প্ৰায় 25,000 লোক আহিছে গ্ৰন্থমেলালৈ। চানমাৰীৰ অভিযান্ত্ৰিক খেলপথাৰত অনুষ্ঠিত অসম গ্ৰন্থমেলাৰ বাকৰিত উপস্থিত হৈ এই মন্তব্য কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। লগতে অহা বছৰৰ গ্ৰন্থমেলাত মুখ্যমন্ত্ৰীৰ ডায়েৰী প্ৰকাশৰো কথা ক'লে হিমন্ত বিশ্ব শৰ্মাই। উল্লেখযোগ্য যে কাইলৈ সামৰণি পৰিব এইবেলিৰ অসম গ্ৰন্থমেলা। এই অসম গ্ৰন্থমেলাত প্ৰতিদিনে আনুমানিক প্ৰায় 25,000 ব্যক্তি আমাৰ এই গ্ৰন্থমেলালৈ অহাৰ হিচাপ পোৱা গৈছে। এই গ্ৰন্থমেলাত এই মুহূৰ্তলৈকে 4.5 কোটি টকাতকৈ অধিক পুথি বিক্ৰী হৈছে, আৰু গ্ৰন্থমেলাৰ অভিজ্ঞতাৰ পৰা এটা কথা আমি জানো যে শেষৰ দিনাখন অকলেই 1.5-2 কোটি টকাৰ কিতাপ বিক্ৰী হয়। গতিকে সকলো ফালৰ পৰা গ্ৰন্থ বিক্ৰীৰ ক্ষেত্ৰত এইখন গ্ৰন্থমেলাই এটা অভিলেখ সৃষ্টি কৰিছে। তাৰোপৰি এই গ্ৰন্থমেলাত আনুষ্ঠানিকভাৱে 100তকৈও অধিক পুথি উন্মোচন কৰা হৈছে। গ্ৰন্থমেলাৰ লগত সংগতি ৰাখি অসম প্ৰকাশন পৰিষদে এটা নতুন ইউটিউব চেনেল আৰম্ভ কৰিছে, য'ত অসমৰ পুৰণা সাধুকথাবিলাক, বুঢ়ী আইৰ সাধুকে ধৰি বিভিন্ন সাধুকথাসমূহ তাৰ ভিডিঅ' ৰূপত আমি ইউটিউব চেনেলটোত দেখিব পাম। সেই চেনেলটো আজি মোৰ উদ্বোধন কৰাৰ সৌভাগ্য হ'ল। মুখ্যমন্ত্ৰীৰ ডায়েৰী বুলি অহাবাৰ এখন মোৰ ডায়েৰী ওলাব, 10 মে'ৰ মোৰ এবছৰ হ'ব। এবছৰত প্ৰতিটো দিনত মই কি কৰিছোঁ, ক'ত খাইছোঁ, ক'ত বহিছোঁ, এই গোটেইখিনি প্ৰতিটো দিনে মই লিখি গৈছোঁ, আৰু সেই গ্ৰন্থখন 10 মে'ত হ'ব। অহাবাৰ যেতিয়া আমি মোটামুটি
গ্রন্থমেলার সময় পাম তেতিয়ালৈকে এখন প্রকাশ হব তাত মোর প্রতিটো দিনের দিনলিপিটো লিখা থাকবে। আলফা স্বাধীনত অব্যাহত আছে সদস্য ভর্তি। এইবার আরক্ষীর দুই জওয়ানে আলফা স্বাধীনত যোগদানের খবরে খলকনি তুলিছে সমগ্র রাজ্য। সচাকই আলফাত যোগ দিলে নাকি আরক্ষীর জওয়ানে? আমি জানি মনে জানো একটি ঘরে আইসু বলে আসলে আছে। আলফা স্বাধীনলৈ গ'ল নেকি আৰক্ষীৰ জোৱান? অসম আৰক্ষীৰ দুই জোৱানৰ আলফা স্বাধীনত যোগদানৰ সন্দেহ, দুই জোৱানৰ লগতে উগ্ৰপন্থী সংগঠনটোত যোগ দিয়াৰ সন্দেহ আৰু এজন যুৱক। আৰক্ষী জোৱান কৌশিক গোহাঁই আৰু নিৰ্মল ফুকনে আলফা স্বাধীনত যোগদান কৰা বুলি ওলোৱা খবৰে সৃষ্টি কৰিছে চাঞ্চল্যৰ। কৌশিক গোহাঁই আৰু নিৰ্মল ফুকনৰ লগতে তিনিচুকীয়াৰ তালাপৰ তামলিগাঁৱৰ পিংকু মৰাণ নামৰ যুৱকজনেও আলফা স্বাধীনত যোগদান কৰা বুলি সন্দেহ কৰা হৈছে। এই খবৰ পোৱাৰ পিছতেই পিংকুৰ পৰিয়ালত লাগিছে হাহাকাৰ। ঘৰলৈ ঘূৰাই পঠাবলৈ আহ্বান পৰিয়ালৰ লোকৰ। মইতো আহ্বান কিটো জনাম, মই আহ্বান জনাবলগীয়াতো বিশেষ কিটো আছে আৰু মই যদি মানে আহ্বান জনাওঁৱে যে মোৰ ল'ৰাটোক মানে ধৰি লওক ঘূৰাই পঠিয়াই দিয়ক। উল্লেখযোগ্য যে 3 জানুৱাৰীৰ পৰাই কৰ্মস্থলীৰ পৰা কৌশিক গোহাঁই সন্ধানহীন হৈ আছে, কিন্তু পৰিয়ালৰ লোক আৰু আৰক্ষীয়ে অনুসন্ধান কৰিও সুংখুত্ৰ নাপালে কৌশিকৰ। কৌশিক গোহাঁই অসম আৰক্ষীৰ কামাণ্ডো বেটেলিয়নৰ জোৱান আছিল আৰু সদিয়াত কৰ্মৰত হৈ আছিল। আলফা স্বাধীনৰ মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱাৰ গৃহ গাঁও জেৰাই গাঁৱত ঘৰ কৌশিক গোহাঁই। নিরুদ্দেশর খবর ওলার পিছতে কিছুদিন ধরে অসুস্থ হয়ে থাকা কৌশিকর আইতাকর শনিবারে মৃত্যু হয়। ইপিনে শিলচরত কর্মরত জওয়ান নির্মল ফুকনেও আলফা স্বাধীনত যোগদান করা বলে সন্দেহ করা হয়েছে। নির্মল ফুকনের ঘর চৰাইদেউ জেলার সাপেখাতিত। উল্লেখযোগ্য যে বিগত 3 মাহত ঘরলে উভতি নাহিল তিনিচুকীয়া কর্দৈগুড়ির 3 যুবক অসীম মৰাণ, বিচিত্র মৰাণ আৰু সুৰজ মৰাণ। পরিয়ালৰ লোকৰ আহ্বান পৰেশ বৰুৱাই ঘূৰাই দিয়ক তেওঁলোকৰ সন্তানক। ব্যুরো রিপোর্ট, নিউজ 18, অসম নর্থ ইষ্ট। হেঁপাহৰ ভোগালী বিহুলৈ মাজত মাথো কেইটামান দিন। উজনি নামনিত যুদ্ধগতিত দৃষ্টিনন্দন ভেলাঘৰ নিৰ্মাণত নামিছে ডেকা বুঢ়া সকলো। ইপিনে পিঠা পনা বনোৱাত ব্যস্ত গাঁৱৰ জীয়াৰী বোৱাৰী। ভোগালী বিহুলে মাজত মাথো আৰু কেইটামান দিন। উৰুকাৰ ব্যস্ততা এতিয়া ৰাজ্য প্ৰান্তে প্ৰান্তে। ঢেকিয়াজুলিবাসী ৰাইজে নপাম পথাৰত উলহ মালহেৰে ভোগালীক আদৰাৰ পূৰ্ণ প্ৰস্তুতি চলিছে। হাঁহে মাহে এসাজ খোৱাৰ মানসেৰে নিৰ্মাণ কৰিছে এখন নাৱৰ আৰ্হিৰে ভেলাঘৰ। ভাল লাগিছে, নাৱৰ আৰ্হিত আমি বনাইছোঁ। দেওবাৰে ফুৱেল মিলি ভোজ ভাত খাম আৰু সকলোৱে। মাজুলীতো একেই প্ৰস্তুতি। মাজুলীত শিক্ষক ছাত্ৰ ছাত্ৰীসকল ব্যস্ত হৈ পৰিছে পিঠা পনা বনোৱাত। বিদ্যালয়ত চুঙা পিঠাৰ সোৱাদ লৈছে ছাত্ৰ ছাত্ৰীয়ে। লুপ্তপ্ৰায় প্ৰাচীন অসমীয়া সংস্কৃতিৰ সৈতে ছাত্ৰ ছাত্ৰীসকলক পৰিচয় কৰি দিয়া হৈছে। মাজুলীক এনেধৰণে পালন কৰা হৈছে চুঙা পিঠা উৎসৱ। মাজুলীৰ বনগাঁও শংকৰদেৱ উচ্চতৰ মাধ্যমিক বিদ্যা নিকেতনত অসমীয়াৰ পৰম্পৰাগত চুঙা পিঠাৰ সোৱাদ লৈ উৎফুল্লিত হৈ পৰিছে ছাত্ৰ ছাত্ৰীসকল। আনহাতে গুৱাহাটী মহানগৰীও পিছ পৰি থকা নাই। নুনমাটিৰ এজন যুৱকে নিজৰ প্ৰচেষ্টাৰে গঢ়ি তুলিছে নিৰ্মল ভোগ নামৰ এটি থলুৱা পিঠা পনা নিৰ্মাণৰ উদ্যোগ। আৰ্থিক উপাৰ্জন কৰাৰ সমান্তৰালকৈ কেইবাটাও পৰিয়ালক উপাৰ্জন কৰাৰ বাবে পথ দেখুৱাইছে এই উদ্যোগটোৰ জৰিয়তে। এনে ঘৰৰ নিচিনা লাগিছে আৰু, এনে তামচা ফুটি আহিছোঁ, নিজে ভাত বনাইছোঁ, খাইছোঁ ৰাতি। ব্যস্ত পূৰা একদম ব্যস্ত। ঢেকীৰ চাপত উখল মাখল শিৱসাগৰ মেটেকাৰ পৰিৱেশ। মাঘ বিহুলৈ আৰু মাত্ৰ কেইটামান দিন বাকী থকা অৱস্থাত শিৱসাগৰৰ মেটেকাত জীয়ৰী বোৱাৰীসকল ব্যস্ত হৈ পৰিছে ঢেকীৰ শালত। ভোগালীৰ জলপান প্ৰস্তুত কৰাত ব্যস্ত মহিলা। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।
কোভিডৰ নতুন এছঅপি প্ৰকাশ পোৱাৰ পিছতে আজিৰে পৰা ৰাজ্যৰ চৰকাৰী বেচৰকাৰী শিক্ষানুষ্ঠানত পালন কৰা হৈছে কোভিডৰ নীতি নিৰ্দেশনা। কামৰূপ মহানগৰত অষ্টম শ্ৰেণীলৈকে পাঠদান বন্ধ হোৱাৰ বিপৰীতে দ্বাদশ শ্ৰেণীৰ পৰা ওপৰলৈ আৰম্ভ হ'ল নিয়মীয়া পাঠদান। আজিৰে পৰা গুৱাহাটী মহানগৰীৰ চৰকাৰী বেচৰকাৰী সকলো শিক্ষা প্ৰতিষ্ঠানত অষ্টম শ্ৰেণীলৈকে বন্ধ হৈ পৰিছে পাঠদান প্ৰক্ৰিয়া। কোভিডৰ তৃতীয় ঢৌ, চৰকাৰে বলবৎ কৰিলে নতুন কোভিড বিধি। হোটেল, ৰেষ্টুৰেণ্ট, চিনেমা হল ক'তো নন ভেকচিনেটেড মানুহ আহিব নোৱাৰিব, আৰু চৰকাৰী কাৰ্যালয়তো নন ভেকচিনেটেড এমপ্লয়ী 15 তাৰিখৰ পৰা নাহিব। কিন্তু নহা মানে এইটো ছুটি নহয়, নো ৱৰ্ক নো পে থাকিব। কাৰ্ফিউ হ'ব 10টা বজাৰ পৰা 6 বজালৈ। 30 জানুৱাৰী পৰ্যন্ত কঠোৰ নিষেধাজ্ঞা। জানুৱাৰী 30লৈ দেখা যাওক, এইটো 30লৈ দিছে, এইটো তাৰপিছত যদি ভাল হয় তেতিয়াহ'লে আকৌ গোটেইখিনি চাগে আহিব। কোভিডৰ সংক্ৰমণ বৃদ্ধি পোৱাৰ প্ৰতি লক্ষ্য ৰাখি এই সিদ্ধান্ত গ্ৰহণ কৰিছে ৰাজ্য চৰকাৰে। অহা 30 জানুৱাৰী পৰ্যন্ত এনে নিৰ্দেশনা বলবৎ থাকিব। দ্বাদশ শ্ৰেণীৰ ছাত্ৰ ছাত্ৰী, কাৰিকৰী শিক্ষানুষ্ঠান, মেডিকেল কলেজকে ধৰি অন্যান্য শিক্ষা প্ৰতিষ্ঠানৰ ক্ষেত্ৰত নাথাকে কোনো বাধা নিষেধ। কোভিড বিধি মানি দ্বাদশ শ্ৰেণীৰ পৰা ওপৰৰ পৰ্যায়ৰ ছাত্ৰ ছাত্ৰীসকলৰ পাঠদান প্ৰক্ৰিয়া নিয়মীয়াকৈ আৰম্ভ হৈছে। অষ্টম শ্ৰেণীলৈকে পূৰা বন্ধ আছে। চৰকাৰৰ এই সিদ্ধান্তৰ পিছতে ছাত্ৰ ছাত্ৰী শূন্য হৈ পৰিছে মহানগৰীৰ বিদ্যালয়সমূহত। কোভিড বিধি অনুসৰি পাঠদান কৰা হৈছে 9ম পৰা 11ম শ্ৰেণীলৈকে। আৰু 9-10ৰ ছোৱালী খুব কম আহিছে, গতিকে আমাৰ প্ৰব্লেম এটা হোৱা নাই। আকৌ 11ৰ ছোৱালী আহিছে, 11ৰখিনিও আমি কোভিড প্ৰট'কল মেইনটেইন কৰি পেলাই আমি ক্লাছবিলাক কৰাইছোঁ। এতিয়া 12টালৈ কৰাইছোঁ, এতিয়া 12টাৰ পিছত আমি ছুটি দিয়া হৈছে। ছাত্ৰ ছাত্ৰীৰ সুৰক্ষাৰ স্বাৰ্থত চৰকাৰে গ্ৰহণ কৰা এনে সিদ্ধান্তক আদৰণিও জনালে শিক্ষক সমাজে। কোভিডৰ হেৰিটো বাঢ়িছে, গতিকে এইটো চৰকাৰে যিহেতু এইটো আগতীয়াকৈ এইটো সজাগ হোৱাটো অলপ ভাল হৈছে। এইটো কাৰণ ছোৱালীখিনি বা ল'ৰা ছোৱালীখিনি স্কুলত আহিলে অকণমান সিহঁতে এইবিলাক আচলতে মন কাণ নকৰে কোভিডৰ বিষয়ে, গতিকে সিহঁতে হয়তো লগালগি হৈ বহি থাকে বা মানে মাস্ক কেতিয়া নিপিন্ধে, এনেকুৱা এটা প্ৰব্লেম এটা হয়, গতিকে সিহঁতে অলপ বুজি পাব এতিয়া, গতিকে এইটো খুব ভালেই হৈছে। এইটো আনহাতে ৰাজ্যৰ অন্যান্য জিলাত ষষ্ঠ শ্ৰেণী আৰু ওপৰৰ ছাত্ৰ ছাত্ৰীসকলৰ পাঠদান প্ৰক্ৰিয়া সলনা সলনিকৈ চলাই ৰখাৰ সিদ্ধান্ত ঘোষণা কৰিছে চৰকাৰে। অৱশ্যে দ্বাদশ শ্ৰেণীৰ পৰা ওপৰৰ পৰ্যায়ৰ ছাত্ৰ ছাত্ৰীসকলৰ পাঠদান প্ৰক্ৰিয়া পূৰ্বৰ দৰেই নিয়মীয়াকৈ চলি থাকিবলৈ সকলো শিক্ষক শিক্ষয়িত্ৰী আৰু ছাত্ৰ ছাত্ৰীয়ে দুয়ো পালি ভেকচিন লোৱা হ'ব লাগিব বুলি নিশ্চিত কৰিছে। কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সৈতে মৌচুমী শৰ্মা বৰুৱা আৰু বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। মুঠতে ৰাজ্যত কোভিডৰ তৃতীয় ঢৌক লৈ উদ্বিগ্ন হৈ পৰিছে চৰকাৰ প্ৰশাসন। কোভিড সংক্ৰমণ ৰোধৰ বাবে ৰাজ্য চৰকাৰে জাৰি কৰিছে কঠোৰ নীতি নিৰ্দেশনা, কিন্তু চৰকাৰৰ নিৰ্দেশনা কেৰেপ নকৰে একাংশই। এটাতো মাস্কখন আমি আজিৰ পৰা কৈছোঁ যে ৰাইজে মাস্কখন লগাব লাগে, কম্পালচৰী হিচাপে আমি ৰাখিছোঁ যে মাস্কটো সকলোৱে পিন্ধিব লাগিব। শুকুৰবাৰে ৰাজ্যৰ মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিলে নতুন কোভিড বিধি। ৰাজহুৱা স্থানত সকলোকে মাস্ক পৰিধান কৰাৰ পৰামৰ্শ আগবঢ়ালে মুখ্যমন্ত্ৰীয়ে, কিন্তু তাৰ ঠিক পাছতেই নিয়ম উলংঘা কৰিলে ৰাজ্যৰ একাংশ লোকে। কলিয়াবৰত চৰকাৰী নিৰ্দেশনা কেৰেপেই নকৰে একাংশ লোকে। দেশৰ লগতে ৰাজ্যত কোভিড তথা অমিক্ৰনৰ সংক্ৰমণ দিনক দিনে বৃদ্ধি পোৱাৰ পিছতো গালৰা নাই একাংশৰ। মাস্ক অবিহনেই কলিয়াবৰৰ দৈনিক বজাৰ, সাপ্তাহিক বজাৰত বহু ক্ৰেতা বিক্ৰেতাই ভিৰ কৰে। এইদৰে মাস্ক পৰিধান কৰাটো বাধ্যতামূলক বুলি ঘোষণা কৰিছে চৰকাৰে, কিন্তু একাংশ অসচেতন লোকে চৰকাৰী নিৰ্দেশনাত কোনো গুৰুত্ব নিদিয়াকৈ মাস্ক পৰিধান নকৰাকৈ এইদৰে ভিৰ কৰেহি বজাৰসমূহত। এইসমূহ দৃশ্য কলিয়াবৰৰ উলুৱনি সাপ্তাহিক বজাৰৰ। আৰু তেওঁলোকে অনুৰোধ কৰিছে যে আজিতো আমাক থাকিবলৈ দিয়ক, অহা সপ্তাহ আমি মাস্ক পৰিধান কৰি বজাৰত থাকিম। আৰু বিক্ৰেতা কিনোতা সকলোকে সকলোকে জনাই দিছোঁ, যদি আপোনালোকে মাস্ক পৰিধান কৰি নাহে তেতিয়াহ'লে বজাৰত সোমাব নালাগে বুলি মই সকলোকে জনাই দিছোঁ। আৰু তেওঁলোকে কৈছে অহা সপ্তাহৰ পৰা আমি সচেতন হৈ আহিম, কোনো সেইটো আনৰ কাৰণে নহয়, নিজৰ ভৱিষ্যতৰ কাৰণে, ভৱিষ্যত সুৰক্ষা ৰক্ষা কৰিবৰ কাৰণে মাস্ক পৰিধান আপোনালোকে কৰিব লাগিব বাধ্যতামূলক। আনফালে এছঅপি বলবৎ হোৱাৰ দিনা কাহিলি পোৱাতেই কোভিড বিধি ভৰিৰে মোহাৰিলে পাথাৰকান্দি সমষ্টিৰ অন্তৰ্গত কাবাৰী বন এলেকাৰ কেইবা হাজাৰ লোকে। মহ যুঁজৰ নামত পথাৰত গোট খালে কমেও 3000 লোক।
সামাজিক মাধ্যমৰ জৰিয়তে কোভিড বিধি উলংঘাৰ ভয়ংকৰ দৃশ্য ভাইৰেল হৈ পৰিছে। প্ৰশ্ন হৈছে, এইখন পথাৰৰ পৰা যদি ভয়ংকৰ ৰূপত কোভিড বিয়পি পৰে তেন্তে কোনে ল'ব ইয়াৰ দায়িত্ব? ইমান মানুহ সমবেত হোৱাৰ সময়ত প্ৰশাসন আছিল ক'ত? কোনে অনুমতি দিছিল মহ যুঁজ অনুষ্ঠিত কৰা? মুঠতে নীতি নিয়ম ঘোষণা হৈয়ে থাকে, কিন্তু নীতি নিয়মক ভৰিৰে মোহৰা মানুহো ওলাই থাকে। কলিয়াবৰৰ পৰা দিবাকৰ দাস আৰু কৰিমগঞ্জৰ পৰা গৌৰীশ নন্দী, নিউজ 18 অসম নৰ্থ ইষ্ট। আৰু দ্য প্ৰাইমছত পুনৰ সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ। পুনৰ স্বাগতম। দেশত এতিয়া অধিক দ্রুতগতিত বৃদ্ধি পাইছে কোভিডৰ সংক্রমণ। বিগত চৌব্বিশ ঘণ্টাত দেশজুৰি করোনাত আক্রান্ত হৈছে 141,986 জন লোক। ইপিনে 27খন রাজ্য 300,000+ লোক আক্রান্ত হৈছে করোনার নতুন ভেৰিয়েণ্ট অমিক্রনত। দেশত গণসংক্রমণৰ পথত করোনা অমিক্রন। চৌব্বিশ ঘণ্টাত দেশত নতুনকৈ আক্রান্ত 141,986 জন। এদিনতে বৃদ্ধি 21% সংক্রমণ। চৌব্বিশ ঘণ্টাত করোনাত মৃত্যু 285 জনৰ। পুনৰ ভয়ংকৰ পৰিস্থিতিৰ দিশে দেশ। করোনা আৰু ইয়াৰ নতুন ভেৰিয়েণ্ট অমিক্রনে আতংক কঢ়িয়াইছে দেশবাসীলৈ। মাত্ৰ চৌব্বিশ ঘণ্টাতে দেশত প্ৰায় 1.5 লাখ লোক করোনাত আক্রান্ত হোৱাটোৱেই উদ্বিগ্ন কৰি তুলিছে চৰকাৰক। ইতিমধ্যে বহু ৰাজ্যত বাধা নিষেধ আৰোপ কৰা হৈছে যদিও বৃদ্ধিহে পাইছে সংক্রমণ। দিল্লীত সৃষ্টি হৈছে উদ্বেগজনক পৰিস্থিতিৰ। দিল্লীত ইতিমধ্যে আৰম্ভ হৈছে 55 ঘণ্টীয়া সাপ্তাহান্তিক সান্ধ্য আইন। এদিনতে দিল্লীত কৰোনাত আক্ৰান্ত হৈছে 20,000 লোক। বিগত 8 মাহত এয়া আছিল সৰ্বাধিক সংক্ৰমণ। প্ৰতি 100 জন লোকৰ ভিতৰত 17% আক্ৰান্ত হৈছে কৰোনা আৰু অমিক্ৰনত। পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি দিল্লীত বন্ধ শিক্ষানুষ্ঠান, ঘৰৰ পৰা কৰিব লাগিব কাম, খোলা থাকিব পৰিবহণ ব্যৱস্থা, বিমানত অহা যাত্ৰী বাধ্যতামূলক কোৱাৰেণ্টাইন। যোৱা 24 ঘণ্টাত দেশত নতুনকৈ 64 জন লোক অমিক্ৰনত আক্ৰান্ত হোৱাত বৰ্তমান অমিক্ৰন আক্ৰান্তৰ সংখ্যা 3,007 জনলৈ বৃদ্ধি। 27খন ৰাজ্যত অমিক্ৰনৰ সংক্ৰমণ। মহাৰাষ্ট্ৰত 876, দিল্লীত 513 জন অমিক্ৰনত আক্ৰান্ত। এই পৰ্যন্ত কৰোনা আৰু অমিক্ৰনৰ ভয়ংকৰ সংক্ৰমণ হৈছে মহাৰাষ্ট্ৰত। এদিনতে ৰাজ্যখনত আক্ৰান্ত হৈছে 40,925 জন। সংক্ৰমণ বৃদ্ধি পাইছে 13%। মহাৰাষ্ট্ৰত লকডাউন দিয়া সন্দৰ্ভত শীঘ্ৰে সিদ্ধান্ত ল'ব মুখ্যমন্ত্ৰী উদ্ধৱ থাকৰে। ইফালে দিল্লীৰ লগতে কৰ্ণাটক, কেৰালা, উত্তৰ প্ৰদেশ আদি ৰাজ্যতো কৰোনা সংক্ৰমণে ভয়াৱহ ৰূপ ধাৰণ কৰিছে। কৰোনাতকৈ অমিক্ৰনৰ সংক্ৰমণ অতি দ্ৰুত হোৱাৰ বাবে দৈনিক বৃদ্ধি পাইছে ৰোগী। দেশবাসীয়ে কঠোৰ নীতি নিয়ম পালন নকৰিলে পৰিস্থিতি অধিক জটিল হোৱাৰ লগতে ভয়ংকৰ সংকট নামিব মানৱ জাতিলৈ। নিউজ ডেস্ক রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। আজিৰে পৰা ৰাজ্যত বলবৎ হৈছে কোভিডৰ নতুন এছঅপি। চৰকাৰৰ নতুন নীতি নিৰ্দেশনা অনুসৰি নিশা 10 বজাৰ পৰা পুৱা 6 বজালৈ থাকিব সান্ধ্য আইন। নিশা 10 বজাৰ পূৰ্বে বন্ধ কৰিব লাগিব সকলো দোকান পোহাৰ। অৱশ্যে নৈশ বাছ চলাচলত কোনো নিষেধাজ্ঞা আৰোপ কৰা হোৱা নাই। শেহতীয়া কোভিড পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি চৰকাৰ সম্পূৰ্ণৰূপে সাজু হৈ উঠিছে। আজিৰ পৰা আপোনালোকে কি কি নিয়ম মানি চলিব লাগিব? মাস্ক পিন্ধাটো সকলোৰে বাবে বাধ্যতামূলক কৰা হৈছে। সান্ধ্য আইন আৰম্ভ হ'ব নিশা 10 বজাৰ পৰা। পুৱা 6 বজালৈ অব্যাহত থাকিব নৈশ সান্ধ্য আইন। নিশা 10 বজাৰ ভিতৰতে বন্ধ কৰিব লাগিব দোকান পোহাৰ। সন্ধিয়াৰ পিছত বন্ধ হ'ব চোলাই ভাটি। ইফালে নৈশ বাছত অহা যোৱা কৰা যাত্ৰীসকলৰ বাবে কি কি ব্যৱস্থা গ্ৰহণ কৰা হৈছে? চৰকাৰী নিৰ্দেশনা অনুসৰি নৈশ বাছৰ চলাচল অব্যাহত থাকিব। নিশা নিৰ্দিষ্ট কেইখনমান ধাবা, হোটেলহে খোলা থাকিব। নৈশ বাছৰ যাত্ৰীয়ে ধাবাৰ পৰা লৈ গৈ খাদ্য খাব পাৰিব। ধাবা বা হোটেলত বহি খাদ্য গ্ৰহণ কৰিব নোৱাৰিব নৈশ বাছৰ যাত্ৰীয়ে। ইফালে বিদ্যালয়সমূহৰ বাবেও জাৰি কৰা হৈছে বিশেষ নিৰ্দেশনা। আজিৰ পৰা 5ম শ্ৰেণীলৈ সকলো স্কুল বন্ধ ঘোষণা কৰা হৈছে। গুৱাহাটীত 8ম শ্ৰেণীলৈ বন্ধ দিয়া হৈছে স্কুল। আনফালে সপ্তাহত 3 দিনকৈ হ'ব 9ম, 10ম আৰু 11ম শ্ৰেণীৰ পাঠদান।
দ্বাদশ শ্রেণীর পর বিশ্ববিদ্যালয় নিয়মিয়াক হব পাঠদান। ইফালে মাঘ বিহুর বাবেও নির্দিষ্ট নিয়ম বান্ধি দিয়া হয়েছে, 10 বজার পিছত ভেলাঘর থাকিব নারিব। অবশ্যে পুয়া মেজি জ্বলাত বাধা নিষেধ নাই। মাঘ বিহুর সময় সামান্য শিথিল হব পারে নিষেধাজ্ঞা, উড়ুকার নিশা শিথিল হব পারে নৈশ সান্ধ্য আইন। যদি আপনি এতালে দুপালি ভ্যাকসিন লওয়া নাই তেনহলে কি হব পারে? 15 জানুয়ারির পিছত দুপালি ভ্যাকসিন নোলা লোক কার্যালয়ত সোমাব নারিব, স্কুল কলেজলৈ যাব নারিব শিক্ষক, আনকি অনুপস্থিতির বাবে দরমহাও কর্তন হব। দুপালি ভ্যাকসিন নললে সিনেমা হলতো প্রবেশ করিব নারিব, লগতে হোটেল আর মললৈ যাব নারিব, বাস ট্যাক্সি বাইকত উঠিব নারিব। যদি আপনি এই নিয়ম সমূহ মানি নচলে তেনহলে কি হব? ব্যবসায়িক প্রতিষ্ঠানত ভ্যাকসিন নোলা লোক পালে সেই প্রতিষ্ঠানের মালিকক জরিমনা বিহা হব, 25,000 টাকা জরিমনা ভরিব লাগিব ব্যবসায় প্রতিষ্ঠানের মালিকে। একেদরে বিমান আর রেলযাত্রীর বাবেও বিশেষ নিয়ম বাদ দিয়া হয়েছে, ভ্যাকসিন নোলা লোকে বিমানবন্দর রেল স্টেশনতেই কোভিড পরীক্ষা করাব লাগিব। এপালি ভ্যাকসিন ললেও বিমানবন্দর রেল স্টেশনতেই কোভিড পরীক্ষা করাব লাগিব, দুপালি ভ্যাকসিন লওয়া লোকে ঘরতে কোভিড পরীক্ষা করিব পারিব। এইবার করোনাকালীন সময়ত কি কি সুবিধা আপনি নাপায়? সরকারি হসপিটালত আপনি নাপাব বিনামূলীয় চিকিৎসা, কোভিড রোগীয়ে নাপাব বিশেষ খাদ্য। আনফালে এই সময়ছোৱাত কোনে পাব কি সুবিধা? কেবল BPL রোগীয়েহে পাব বিনামূলীয় চিকিৎসা। অবশ্যে ঘৰৰ পৰা খাদ্য আনিব পাৰিব কোভিড রোগীয়ে, ঘৰত থকা কোভিড রোগীয়েও পাব বিনামূলীয় ঔষধ, কেন্টিনৰ খাদ্য ক্ৰয় কৰি খাব পাৰিব কোভিড রোগীয়ে। মুঠতে করোনার সংক্রমণ রোধের কতবোর কঠোর নীতি নির্দেশনা জারি করেছে রাজ্য সরকারে। এতিয়ার ডাবল ভ্যাকসিন সম্পূর্ণরূপে বাধ্যতামূলক করা হয়েছে। বাহনত উঠার পর আরম্ভ করে হোটেল রেস্তোরাঁলৈ যাওয়া সকলে লব লাগিব ভ্যাকসিন। কোভিড সংক্রমণ বৃদ্ধিক লৈ কঠোর নীতি নির্দেশনা রাজ্য সরকারের, ভ্যাকসিন নোলোয়া লোকর 24 ঘণ্টায় সাধ্য আইন, রাজহুয়া স্থান হোটেল রেস্তোরাঁ অথবা অটো বাসত যাত্রা করার বাধ্যবাধকতা। আপনি বারো ভ্যাকসিন গ্রহণ করা নাই নাকি? যদি ভ্যাকসিন গ্রহণ করা নাই তেতিয়াহলে আপনার বাবে আহিছে বহু নীতি নির্দেশ, কারণ আপনি এতিয়া রাজহুয়া অনুষ্ঠান তথা সিটি বাস তথা হোটেল রেস্তোরাঁত প্রবেশ করিব নোৱাৰিব। রাজ্য সরকারের নতুন SOP-ত এয়া বহু নীতি নির্দেশ। কোভিড ভেরিয়েন্ট ডেল্টার তুলনামূলকভাবে অধিক সংক্রমক অমিক্রন ভেরিয়েন্ট, যার বাবে রাজ্যত 9 গৰাকী অমিক্রন আক্রান্তর লগে অধিক সতর্কতা জারি করেছে রাজ্যের স্বাস্থ্য বিভাগে। এই ক্ষেত্রে দুপালি ভ্যাকসিন গ্রহণ করা লোকর বাবে কিছু সকাহ প্রদান করলেও এপালি অথবা এপালিও ভ্যাকসিন নোলোয়া লোকর ক্ষেত্রে কঠোর হয়েছে রাজ্যের স্বাস্থ্য বিভাগ। বাস অটো অথবা দুচকিয়া বাহনত উঠিলে যাত্রীর লগত থাকিব লাগিব ভ্যাকসিনের প্রমাণপত্র, হোটেল রেস্তোরাঁত খাদ্য গ্রহণ অথবা ক্রয় করব লাগিলেও লাগিব প্রমাণপত্র। দুপালি ভ্যাকসিন গ্রহণ নকরা কোনো লোক উঠিব নোৱাৰিব বাহনত, ভ্যাকসিন গ্রহণ নকরা লোক বাহনত উঠিলে গৰাকীয়ে ভৰিব লাগিব 25,000 টকাৰ জরিমনা। আমি এতিয়া রেস্তোরাঁত বিলাকত আৰু বাস বিলাকত 50% সিটিং ক্যাপাসিটি করা নাই, আমি ফুল করছো, খালি স্ট্যান্ডিং নহব। রেস্তোরাঁতো 100% আহিব পাৰিব টু দা সিটিং ক্যাপাসিটি, বাসতো মানুষ বহিব পাৰিব আপ টু দা সিটিং ক্যাপাসিটি, নাইট সুপার আমি এলাও করছো, নাইট সুপার কার্ফিউ হলেও চলিব পাৰিব, অটোটো পুরা প্যাসেঞ্জার উঠিব, কিন্তু তিনটা বহিব পাৰিব, চারিটা নোৱাৰিব। সিটিং ক্যাপাসিটি যি ধরনে পারমিট আছে সিটিং ক্যাপাসিটির উপর নোৱাৰিব, কিন্তু প্যাসেঞ্জার গোটেবিলাক ভ্যাকসিনেটেড হব লাগিব। ইভেন নাইট সুপারও যে মই কৈছো চলিব পাৰিব, ভ্যাকসিনেটেড মানুহক লৈহে চলিব পাৰিব। যদি নন ভ্যাকসিনেটেড মানু আমি প্যাসেঞ্জার দেখা পাও বাসর মালিকে 25,000 টকা ফাইন দিব লাগিব। সরকারের এনে নির্দেশনাক হোটেল বাস চালকে আদরণি জানাইছে, যদিও গ্রাহক যাত্রীর পৰা বিচাৰিছে সহযোগিতা। তুমি চাব লাগে হলে কাঠখান সিহঁতৰ ভেকচিন লওয়া আমি একা বছর চাব লাগিব, আই কার্ডখন চালে আমি গম পাম দুটা ভেকচিন লৈছে না এটা লওয়া হয়েছে। সেইখন কার্ড চাই পিনে কোন কি করিব লাগিব? উঠিব লাগে, তেনেকে সিটির মাজত উঠাব দিয়াটো ইমান সম্ভব নহয়, প্রশ্ন হয়েছে নিজের সাবধানতার মাস্ক লোলে কুণ্ঠাবোধ করা এনে সাধারণ জনতায় মানিবনে সরকারের এই নীতি নির্দেশনা সমূহ? সময়তে স্পষ্ট হব।
কেমেৰাত সঞ্জয় বৰাৰ সহযোগত বলেন ভট্টাচাৰ্য ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। আৰু এয়া আছিলে দ্য প্ৰাইম টাইম শ্ব'। নমস্কাৰ।